রাজনীতি সকি পারি বহিলনে দুর্নীতি সরকারি ঘর পানি কত নুকি সমস্যার কাহানিও নপরে ইতি এলাহরি গাঁও পঞ্চায়ত নিত নিত দেখো নতুন নাটক কিনো কম সকলো ভোটর পালত এলাহরি গাঁও পঞ্চায়ত এলাহরি গাঁও পঞ্চায়ত এলাহরি গাঁও পঞ্চায়ত হাত পাতিবলৈ আহিল আৰু এইবাৰ লোকগীত এৰি বিলাপত ধৰিলে ঐ পিছত আহিবি এতিয়া কাৰো হাতত পইচা নাই ছাৰ আপুনিহে বহুত মিছ কৰি আছো তোমাক জান তোমাক ক'বলৈকে লাজ লাগিছে মায়ে আজিকালি ইমান চিচিটিভি নিচিনাকে নজৰ দি থাকে নহয় মই ৰিচাৰ্জটো কৰাবলৈও যাব পৰা নাই তোমাকনো আৰু কিমান কম সদায় সদায় ক'বলৈ বেয়া লাগে ন কিয় কিবা সন্দেহ আছে নেকি কি ক'ম পাওঁ আকৌ বহুত মা ডিঙিটো ইমান বিষাইছে কি কৰোঁ কাটি কানে ৰ'দত মেলি দি ভাল পাবি যা এই তুমি সঁচাকৈ বৰ বেছি কৰা দেই অঁ মই বেছি কৈছোঁ ন সঁচাকৈ বিষাইছে কাৰণে কৈছোঁ অঁ যিতান তোৰ সেই ফোনত ফুচফুচে কাৰণে গলটো বেকা হ'ব নহয় যিতান মই নিজে কাটি কানে ৰ'দত মেলি দি থৈ আহিম নিজৰ ছোৱালীজনীক কোনে এনেকৈ ডিঙি কটাৰ কথা কয় বাৰু মই ডিঙি কটা কথা কৈছোঁ হে তই যে গোটৰ মহিলা গিলাখানৰ ওচৰত মোৰ যে থিয়াই থিয়াই নাক কাণ কাটছা সিটো কাই ক'ব মই কি নাক কাণ কটা কাম কৰিলো তই একো কৰা নাই তোৰ কণ্ড কাৰখানাই কৈছি তই বোলে আজিকালি ৰাস্তাত ফুৰফুৰে ঘূৰি ফুৰা কোনে কৈছে গোটেই গাঁৱত তল ওপৰ হৈ গেছি বোলে আজিকালি সভাপতিৰ আপি অ নিজে নিজে কথা পাতি ফুৰে আৰু মাজে মাজে বোলে হাঁহিও ফুৰে এই মই হেডফোনডাল লগাই থাকো কাৰণেহে থৱে তোৰ হেডফোন ফেডফোন এই পঞ্চায়তৰ গোটেই মানুহ লগ লাগি ভাওনা এখন পাতিছে বোলো বাপেৰে অকণমান তেল চেল মাৰি তোক সীতাৰ ভাওটো দিয়াম কিন্তু নাই তোৰ এইগিলাখান চৰিত্ৰ চলি থাকিলি তই আগতে অগ্নি পৰীক্ষাহে দিবা লাগিব বিচিত্ৰদায়ে ৰাম কৰিলে মই চব পৰীক্ষা দিব পাৰিম আগতে পৰীক্ষাত বহি তই ছেমিষ্টাৰটো পাছ কৰি লচোন পাঁচ বছৰ বুজিছেন নাই কি হ'ল নোটবন্দী হোৱা পাঁচ বছৰ হৈছে অঁ কেই আপুনি বিৰোধীৰ আসনত বহি থকা পাঁচ বছৰ হ'ল তই কিন্তু শাসকৰ আসনত বহি থকা নাই হ'ল বুলি এম এল এ ছাৰৰ মই সোঁহাত আকৌ পঞ্চায়তৰ সভাপতি এই ধুৰন্ধৰ প্ৰেমানন্দই তোক বাঁওহাতৰ মৰ্যাদাও দিয়া নাই চাওক দেই সদাদা মই আপোনাক ৰেচপেক্ট কৰোঁ কিন্তু হ'ল বুলি প্ৰেচিডেণ্ট ছাৰৰ কথা বেয়াকৈ কৈ থাকিলে মই কিন্তু সহ্য নকৰোঁ সহ্যটো তই কৰিয়ে আছোঁ এতিয়া ভাবচোন তই দেউতা মাতিম মাতিম বুলি ভাবি থকা মানুহটোক তই চাহ চাহ মাতিবলগীয়া হৈছে এইটো কম অসহ্য কথানে আপুনি কেনেকৈ জানিলে এই লাহে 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 লাহে
ইমান ফটককে মাৰি নিদিয়ে নহয়। কেতিয়াবাতো লিভাৰে কিডনীয়ে ওলাই পেলাই টেবুলত ধপলিয়াই থাকিব। হেই, আপুনি নিচাটো ফাটাই দিলে নহয়, কওক কেনেকে গম পালে? হেই, মই জনাটো বাদ দে। ভাওনাটো ভাও কি? অঁ নাজানো নহয়। এই প্ৰেচিডেণ্টক কৈ মেলি ৰামটো হ ৰুণজোন সীতা লাগিলে এম এল এ ছাৰৰ পৰা প্ৰেচাৰ দে। ৰাম হলে মোক ভাল লাগিব জানো। ভাল মানে তই ৰাম হোৱাৰ পাছত ৰাম আচলতে এনেকুৱাই আছিল বুলি মানুহে ভাবি ল'ব আকৌ। কিন্তু মোৰ যে চুলি নাই, নকলি চুলি লগাই ল'বি। ওখ দাদা, ঔ কাটা ক'ত মাৰিম? কাটা মোৰ মূৰত ৰখিব জানো। কাবাই ৰয় নৰয় সিগিলাখান মই নাজানো, কিন্তু মই যে নৰয় সিটো একদম হাতাং কথা। অ' সৰলা, এই সৰু কথাটোতে নৰোৱাৰ ধমকিটো কিয় দিব লাগে হয়নে? সৰু কথা, এই দিনত দিনটো মহিলা মাহৰ প্ৰশংসা কৰি থাকিব, ৰাতি হলি মোৰ ফালে পিঠি দি ঘুমাই থাকিব আপুনি। সেইটো কথা মানে তোমাৰ ফালে মুখকে শুব লাগে, সেইটো কথাকে তুমি মোক চিধাকে ক'ব নোৱাৰা। এই মানুহটোৰ লগত মানে মোৰ ফালে মুখ দি ঘুমাৰ কথা কোৱা নাই। মই যে পঞ্চায়তত গালি আপুনি মোক গুৰুত্ব নিদি কেনে সেই মহিলা গিলাখানৰ লগত আড্ডা দি থাকে সেইটো কথাহে কৈছো। কোন মহিলা? আইঅ, ইতেন দেৱশিশুটোৰে মুদ্ৰ ধৰবা নালগে। সেই পাখেৰীজনীক কি কৈছিল আপুনি? কোন পাখেৰী? আপোনাৰ কাউন্সিলাৰজনীৰ কথা কৈছো। কি ক'লোনো মই? আইঅ, তোমাৰ চুলিকেইডাল ইমান ধুনীয়া, একেবাৰে সাগৰৰ ঢৌ যেন লাগে। সাগৰৰ ঢৌ হে? বাৰীৰ পিছফালে সেই আঁঠুক লেগি পানী হলিয়ে আপুনি মাছ মাৰবাক লেগি নৰে, 27 বাৰ ভগৱানক মাতা মানুহটো ঢৌ দেখা পাৱা হৈ গেল। গুচি যাম মই। যোৱা, ভাতকেইটা বাঢ়া কি? নিজে বাঢ়ি খা। এয়া তোমাৰ নামটো সৰলা কোনে ৰাখিছিলহে? নাজানো মই, মাই পিতা কাবাই ৰাখিছিল অপায়। নিজৰ নামটো কোনে ৰাখিছিল সেইটো নাজানা, কিন্তু মই ক'ত কি কৰি ফুৰিছো সেইটো হলে ভালকে জানা। দস্তুৰ মত জানবা লাগিব, অৰ্ধাংগিনী হিচাপে মোৰ জানাটো অধিকাৰ আছে। প্ৰতি পৰমেশ্বৰ হিচাপে ভাতকেইটা খোৱাৰ মোৰো অধিকাৰ আছে। সৰলা নেকান্দিবা, নিদিয়া নাই কিন্তু নেকান্দিবাচোন। ভাতৰ কাৰণে কান্দা নাই মই। কিয়নো কান্দিছা? মহাসাগৰ হলগে নহয়, কিন্তু প্ৰিয়াৰ চুলি কোচাৰ কথা। কোন প্ৰিয়া? শান্তি প্ৰিয়া। তেওঁৰ কথা মানে তেনেকে কৈছো বুলি তোমাক কোনে ক'লে বাৰু? চৰ্চাৰ খবৰ ৰাজহুৱা কৰা নহয়। আৰু আপোনাকো মই লাষ্ট ৱাৰ্নিং দিছো, নেক্সট টাইম যদি আপুনি কাৰোবাৰ চুলিত ঢৌ দেখে সেই চুলিৰ গৰাকীকো মই চুলি কাটিম, আৰু আপোনাৰো মই একো নকৰো, ঘৰক গুচি যাম মই। এইগৰাকীৰ ঘৰলৈ যোৱা হুমকিটোচোন খুব বেছি হৈছে, কিন্তু তাতকৈ ডাঙৰ কথাটো হ'ল মোৰ এই ইনফৰমেশ্যন দিয়া ইনফৰ্মাৰটো কোন? ৰুণজুনক মাতি লাভ নাই, সীতাক মাত। মুঠতে তই এতিয়া সীতা, তই এতিয়া ৰাম আৰু তাই সীতা। হৰা কি নিজিব নেকি? দস্তুৰ দিব কি নাই তোক? তোৰ নাই কি? চুলি চুলি এডাল খালি সেইডাল কথাতে লাগি আছ। ঐ তই মোৰ কথাত ফ'কাছ কৰিছো। কি কৰিছ? ফ'কাছ তোৰ এইটোৱে সুধো, আখৰাৰ মাজতে তই তাইক কথাটো ক,
আৰু যদি মিলি যায় ভাওনাৰ দিনাই হৰণ কৰিলে ভাল হ'ব। এই ৰামে কেনেকৈ আকৌ হৰণ কৰিব? ৰাৱণেহে হৰণ কৰে। ভাওনাৰ পাছত কোনোবা ৰাৱণে আহি পেলাই আঙুঠি পিন্ধাওক, তাৰপিছত তোৰ এই পুৰণ হৰণ যোগ বিয়োগ চব উত্তৰ শূন্য ওলাব। কিয় নিচা ভাড়া কথাবিলাক কৈ থাকে অ? ৰঞ্জন মোৰ, তাইক ময়ে হৰণ কৰিম। দৰকাৰ পৰিলে মই যুদ্ধ কৰি কৰিব লাগিব। কিন্তু দাদা, মই এটা কথা বুজি পোৱা নাই। কি কথা? মোক ৰাম দিয়াত আপোনাৰ প্ৰফিট ক'ত? বিনা প্ৰফিটতো আপুনি হাঁহি এটাও নামাৰে। হেৰি, তই ৰাম নহ'লে বেলেগ ৰাম হ'ব। আমাৰ যিহেতু ঠেং দাঙিয়ে থাকে সীতা হ'বলৈ, তই ভাবচোন, মই তোক দিয়া প্লেনটো যদি কোনোবাই তেওঁলোকৰ এপ্লাই কৰিলে মোৰ কি হ'ব? গুড নাইট। বাহ, কি আচৰিত মানুহে, পত্নীৰ ৰক্ষাৰ্থে মোকে মৰসাহ কৰিব দিয়ে। ঠিকেই আছে, লাহি পাহি ৰাম হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, কিন্তু চুলিখিনি কাটাডাল ক'ত মাৰিম মই? ময়ো চাম নহয়, কলিয়া বিহীন ভাওনা কেনেকৈ পাতে? এটলিষ্ট মোকতো জনাওক ন কোনোবাই, কলিয়া তই এইটো ভাও দি দিবি। নাই, কাৰো কাণখুৰেই নাই। কামৰ আগত কিন্তু কলিয়াৰ নামটো একেবাৰে ভগৱানৰ নামহে, কাৰো মুখতেই উঠৰ পৰাই নুগুছে। সিটোৱে ক'ব, অ কলিয়া চান, ইটোৱে ক'ব, অ কলিয়া চান। চান নহ'ব। কিয়? চেনি নাই। নিমখন দিবলৈ বনাই দিবি? নিমখো নাই। এই গৰম পানীতে চাহপাত কেইটামান দি উতলালো, আহিবি যা খোৱাম ৰ চাহ। মাথা চাথা নষ্ট কৰি দিয়ে, এই চব লগত কাম কৰি লাভ আছেনে? কন্দৰ্প, কি ভূৰ ভূৰাইছা? কোন কন্দৰ্প? তই। কন্দৰ্প, অ কন্দৰ্প, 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 মই কিবা বেয়াকৈ ক'লো নেকি? নহয় ছাৰ, মোৰ নামটো মানে কোনোবা এজনৰ মুখত যদি ইমান দিনৰ মূৰত শুনো নহয়, মই কিবা পগলা হৈ যাওঁ। কি খাব কওক ছাৰ? এই মাত্ৰ ভাত খাই আহিছোহে। নহয় মানে ছাৰ, কিছুমান মানুহে ঘৰত এচৰীয়া দবাই অহাৰ পিছত কলিয়াক ধুৱাই চাহ একাপ নাখালে গাৰ হাতেই নপৰে। চাহপাত অলপ সৰকে দিবি? চাহপাতৰ গছ এজোপাকে খুন্দি দি দিম। ইয়াৰ মানে খংটো একেবাৰে কপালতে থাকে। তোমালোকেও কিন্তু তাক বৰ জোকাই থাকা দেই। স্কোপটো সিয়ে দিয়ে ন? হ'ব হ'ব, তোমাক যে মই মেটাৰটো টাইপ কৰিবলৈ দিছিলোঁ, দিয়াচোন। আহিছেহে, অকণমান বহি লওক, জিৰাই লওকচোন, আহিয়ে কামত লাগিব নালাগে নহয়। পৰম্পৰাটো ভঙা কিন্তু বেয়া কথা। তুমি মোক পৰম্পৰাৰ জ্ঞান দিব নালাগে এতিয়া, মেটাৰটো সোনকালে দিয়া। নেপাহৰিলা? পাহৰা নাই, কামটো মনত আছে, ফৰ্মেটটো আছেই, আখৰকেইটা বহাই দিলেই হ'ল। আকৌ ভুল ফৰ্মেটত বহাই মাথাটো নষ্ট নকৰিবা কিন্তু। এই ৰবীন বৰুৱাই যে কথা নেপাহৰে ছাৰ। মাত্ৰ শোক প্ৰস্তাৱৰ বাৰ্তা নি বিয়া কাৰ্ডত বহুৱাই দিলে। চালক, তোৰ আকৌ তেলটো বাঢ়িছে। কি বনাইছ এইবিলাক সংসাৰত তিতা? আঙুলটো ভৰাই অকণ লৰাই দিয়ক, চাহ অট'মেটিক মিঠা হৈ যাব। টেষ্টটো মোৰ হজম হোৱা নাই অ'। হজম নহ'বলৈ কি হ'ল? মুঠতে যেতিয়ালৈকে পানীৰ কেছটো ছেটেল নহয়,
এতিয়ালৈকে আমি আন্দোলন এৰি নিদিওঁ। আন্দোলন এৰি নিদিওঁ? এই আন্দোলনটো তহঁতে কৰিলি ক'ত? কিয়, ফেচবুকতে পোষ্টটো দিয়ে আছো আৰু দুই তিনিটামান চেনেলত বাজিলে কেছ ফিনিছ। সন্মুখত খুব জনপ্ৰিয় সাংবাদিকটো থকা তই চেনেলৰ কথা ক, তই জনপ্ৰিয় সাংবাদিক মানুহে কয়, তোৰ বিশ্বাস হয়? হয়, নিউজ এটা বজা নেদেখিলোঁ, তই জনপ্ৰিয় সাংবাদিকৰ টেগটো নিজে নিজে লগাই ল'লি আৰু। নিউজ নাবাজে হেৰৌ, মোৰ নিউজৰ ভিৰত অফিচৰ পৰা ফোন কৰে, অ' দাদা আৰু নিউজ নপঠাব, কভাৰ কৰিব নোৱাৰিছোঁ। কোনে ক'লে? অফিচৰ পৰা কয়। আৰে মই ঠিক পঞ্চায়তৰ সন্মুখতে আছোঁ, সেইটোতো ময়ো দেখিছোঁ। নাই নাই, মই নিজে দেখা কথা, এইবোৰ কথা সহ্য কৰিব নোৱাৰি। ৱাহ, একেখন গাঁৱতে উমলি জামলি ডাঙৰ হোৱা ল'ৰাটোক তোৰ আজি সহ্য নোহোৱা হ'ল? ঠিক আছে, আন্দোলন হ'ব, জংকী আন্দোলন। হেই, আৰে ইমান সৰু কথাটোতে আন্দোলন কৰিব লগা কি আছে? মৌন প্ৰতিবাদ এটা কৰি দিলেই হ'ল। কি বকি আছিলি? কি বকি আছিলি মানে, তহে আন্দোলন কৰাৰ কথা কৈছ। অঁ হ'ব, জংকী আন্দোলন হ'ব। হা, হেৰু, সিহঁতে মোৰ নিউজ নবজোৱাক লৈ তহঁতে আন্দোলন কৰাটো অলপ বেছি হৈ নাযাবনে? হা, বেছি একো ক'ব লগা নাই। এই সমগ্ৰ ঘটনাটো মানৱ জাতিৰ কাৰণে এক লজ্জিত ঘটনা। হেই, মানৱ জাতিটো নাযাব নেকি? পঞ্চায়তবাসী বুলি ক'ম। বৰ বিশেষ একো ক'ব লগা নাই, এই সমগ্ৰ ঘটনাটো পঞ্চায়তবাসীৰ কাৰণে এক লজ্জিত ঘটনা। দুখন নমতা নমতি ঘৰৰ মাজত এটা পানীৰ টেপ বহুৱাই পেলাই দণ্ডৰ বাবে যি পৰিচিত কৰা হৈছে তাক মই একে মুখে তাক মই গৰিহণা দিছো। এনেধৰণৰ প্ৰৰোচনাৰ বাবে পঞ্চায়তৰ সভাপতি ডাইৰেক্টলি ইনভল্ভ। ডাইৰেক্টলি ইনভল্ভ বুলি ক'লে বুজি নাপাব নেকি? কি বুলি ক'ব লাগিব, কি বুলি ক'ব লাগিব? প্ৰত্যক্ষভাৱে জড়িত বুলি ক'ম। এনেধৰণৰ ঘটনাৰ লগত পঞ্চায়তৰ সভাপতি ধুৰন্ধৰ প্ৰেমধৰ শইকীয়া প্ৰত্যক্ষভাৱে জড়িত, গতিকে সেই দুৰ্যোগগ্ৰস্ত পঞ্চায়তৰ সভাপতিজনক চিধাই নিলম্বন কৰিব লাগে আৰু মোক পঞ্চায়তৰ নতুন সভাপতি পাতিব লাগে। কি কৰি আছানো? আখৰা। কিহৰ আখৰা? ৰাৱণ বধৰ। কিনো কৰি আছা, ভাওনা হয়নে নাই ঠিক নাই? সেইখন ভাওনা হওক বা নহওক, এই সদানন্দই বধাটো বধিবই। জি বধা, বধি থাকিবা, মোৰ এতিয়া অফিচলৈ দেৰি হৈছে, বোলা থৈ আহিবাগৈ। থৈ আহিবল নাই, আজি ময়ো তাতে ৰুম। আজি উপেনে এই পানী টেপটোৰ সন্দৰ্ভত মন্তব্য লোৱা কথা। তুমি কিন্তু সভাপতিৰ তীব্ৰ বিৰোধিতা কৰিব লাগিব। মই আকৌ কিয় বিৰোধিতা কৰিম? কাৰণ সেই পানী টেপটো বহুৱাই পেলাই জনতাৰ মাজত অৰিয়াৰি সৃষ্টি কৰিছে, পৰিচিত কৰিছে দুজন শান্তিপ্ৰিয় মানুহক। আই ডু নট আণ্ডাৰষ্টেণ্ড হোৱাট ইউ আৰ টকিং। You don't understand what am I talking? Talking বুলি কয়, হা? Talking. কি সাধনাৰ ফলত মোৰ নিজৰ কৰ্মচাৰীখিনি মই পাইছো কপাল এইখন। কপাল বুলি কওঁতে মোৰ মনত পৰিল, মই ভাওনা কৰিছিলো, আপোনাৰ কপালত ভয়ংকৰ ফুট। মোৰ ফুট? আপোনাৰ নহয়, মোৰ কপালত আপোনাৰ ফুট। এৰা, মোৰ ফুটটো তোমাৰ কপাল কেনেকৈ পালেগে? আপোনাৰ ফুট বুলি ক'ত ক'লো? ৰাজেন, এইমাত্ৰ তুমি ক'লা যে মোৰ কপালত আপোনাৰ ভয়ংকৰ ফুট, এতিয়া আকৌ উল্টি মোক প্ৰশ্ন কৰিছা যে। ফুলত ওলাই গ'ল আৰু। ফ্লৰে ফ্লৰে তুমি বৈয়ে যোৱাগে। মূল কথাটো শুন, মই গাঁৱত ভাওনা কৰিলো, ৰাইজৰ বিপুল সঁহাৰিৰ মাজত ৰাৱণ এণ্ট্ৰি, হাততালিৰ কোবত ফুলৰ বাজনা শুনা নাই। বিশ্বাস কৰিম নে? এইটো কৰক। মাজে মাজে তুমি মোক কৈ থাকিবা এলাহৰি গাঁও পঞ্চায়ত।